ট্র্যাঙ্কুলাইজার মারি মই বাতটো বেউজ কৰি দিম মই আহি আছো ৰ এই কোলে যায় আপুনি ই আছে নহয় ডাক্তৰ আছে নহয় আপুনি কিলে যাব লাগে এনেকুৱা ভাৰাতিয়া থাকিলে মূৰ খাবই এ হি কি মূৰ খাব হে মই হে তাৰ মূৰ খাম এখন দেখিছে নে পোষ্টাৰ মাৰি থৈছে কোনোবাই পিজি খুলিব ইয়াত যদি মই দুটা মক্কেল ভৰাই দিব পাৰো কমিশন তা আহিব নাই আচ্ছা মাইৰে বাইপৰে ভাল মেকানিক এটা লগাই পেলাই ভাল কোম্পানীৰ সাউণ্ড সিষ্টেম এটা লগাব নহ'লে অ সা গাইডো মো বটিয়াও পিতাই লিখিব পঢ়িব নেজানিছিল এই কাৰণে তোৰ ডিফেক্ট থাকি গেলা মা অ মা তোমালোকে মোক কি বুলি ভাবা কোৱাচোন কি কি বুলি ভাব কেলে ইমান ৰাতিখন বাঘ ওলাইছে তোমালোকেতো মোক জগাই দিব পাৰা ন ন মই জগাম বুলি ভাবিছিলো কিন্তু দেউতাৰে ক'লে সি সৰু ল'ৰা বাঘ দেখিলে ভয় খাব তাৰ বাঘমুৰি হ'ব বোলে সেইকাৰণে নজগালো সৰু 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 মোক এনেকে তোমালোকে কিমান নেগলেক্ট কৰিবা কোৱাচোন অ মোক সৰু সৰু কৈ থাকিলেহে তোমালোকৰ বয়সবোৰ লুকুৱাই থব পাৰিবা এ হলেই হলে মোলে নহয় বাঘৰ মুখৰ আগলৈ যে গৈছিলা বাঘে যদি কিবা কৰিলেহেঁতেন কি কৰিলাহেঁতেন একো কৰিব নোৱাৰে বুজিছ নাই মই যিডাল ফলা বাঁহ লৈ গৈছিলো আৰু বাপেৰৰ হাতত যিখন দা বাঘে দেখা হলে বাঘেও ভয় খাই পলালেহেঁতেন মুখলৈ অহা হলে দিলোহেঁতেন নহয় মাৰ মাৰি হ'ব মই কিমান দিনৰ পৰা কৈ আছো যে পাণ্ডুত বাঘ ওলাইছে কামাখ্যাত বাঘ ওলাইছে নৱগ্ৰহত বাঘ ওলাইছে মানুহৰ ঘৰে ঘৰে বাঘ সোমাইছে এতিয়া পালানে প্ৰমাণ আমাৰ ঘৰটো যদি কিবাকে কৰি সোমাইহি কি কৰিবা তেতিয়া বোলো মোক এটা বন্দুক দি দিয়া নাই কাৰো কাণ সাৰেই নাই এই কথাবোৰ মোক কৈ থাকিলে কিটো হ'ব বাৰু কচোন অ মা চোৱা ভাড়াঘৰৰ মানুহৰ যদি হঠাৎ কিবা এটা হৈ যায় নহয় বৰ ডাঙৰ বদনাম হৈ যাব কিন্তু মানুহৰ আগত মুখ দেখুৱাব নোৱাৰিবা আৰু মানুহে ক'ব যে ভাড়াতীয়াৰ ওপৰত কিবা আশেজ আছিল চাগে সেইকাৰণে ভাড়াঘৰৰ মালিকে বাঘ লগাই দিছে পিছত এই কথাখিনিকে তই দেউতাৰক ভালকে বুজাই কগে যা মোৰ আগত কৈ থাকিলে একো লাভ নাই আছে ক'ত সেইজন ড্ৰয়িং ৰুমতে আছে চাগে সেইকাৰণে হবলা মোক লগ নধৰিলা মাইকি মানুহজনীক লৈ গৈছা বাঘ খেদিবলৈ তই বাঘলৈ ভয় কৰ বুলিয়ে তোক নজগালো তেওঁ যেনিবা ভয় নকৰে নকৰো তুমি বাঘলৈ ভয় নকৰা নকৰো বুলিছো নকৰো হব পাতলামি নকৰিবা আৰু আই মুন তই জান মই কাৰ পুতেক মই কি জানো বুঢ়াৰ পুতেক ককাৰ পুতেক আকৌ ককাৰ কেনেকুৱা আছিল জান ককাৰে কলঘৰত কাম কৰিছিল সদায় চাইকেলেৰে অহা যোৱা কৰিছিল ককাৰে যিটো বাটেৰে যায় এখন হাবি এখন পথাৰ পাৰ হৈ আন এখন হাবি এদিনাখন ককাৰে চাইকেল চলাই আহি থাকোঁতে হঠাতে চাইকেলখন গধুৰ গধুৰ পালে ককাৰে পিছফালে ঘূৰি চাই দেখে ককাৰৰ চাইকেলৰ কেৰিয়াৰত গপচত বহি আহিছে এটা প্ৰকাণ্ড ঢেকীয়া পটীয়া বাঘ ককাৰ চাইকেলৰ কেৰিয়াৰত বাঘ বহি গৈছিল আৰে ভাই শুনটো তাৰপিছত কি হ'ল পথাৰ পাৰ হৈ সিদৰা হাবি পাওঁতে বাঘটোৱে ককাৰৰ পিঠিত নখেৰে নখেৰে নক কৰিলে ককাৰে বুজি পালে বাঘটোৰ নামিবলৈ হৈছে ককাৰে চাইকেল চাইড কৰিলে বাঘটোৱে চেট কৰি নামি ফটাকছে হাবিত সোমাই গ'ল আচ্ছা ক'ব লাগিব কিন্তু অ দেউতা বাঘটোৱে ককাক একোৱে নকৰিলে পাগল হৈছে নেকি বাঘটোৱে ককাৰৰ লগত যুঁজি মৰিলেহে হ'ব তাৰপিছৰখিনি শুন তাৰপিছত ককাৰে সদায় ৰাতিপুৱা যাওঁতে তাক চাইকেলত উঠাই সিখন হাবিত এৰি থৈ আহে আকৌ আবেলি আহোঁতে চাইকেলত উঠাই আনি ইখন হাবিত এৰি দিয়ে বাপৰে সাধুটো ভাল আনবিলিভেবল ককা কিন্তু তামাম সাহসী মানুহ আছিল দেই সেই ককাৰৰ পুতেক হ'লো মই মোৰো সাহস আছে মই অকলেই বাঘৰ লগত যুঁজিবৰ কাৰণে মাৰক লগত লৈ গৈছিলোঁ মই কিন্তু নোৱাৰিম পইচা অ দেউতা মোক এটা বন্দুক লাগিব বুজিছা বন্দুকটো কিয় লাগে আৰে বাঘ মাৰিবলৈ কিয় শুনা নাই আজিকালি হাবিৰ পৰা বাঘ আহি মানুহৰ ঘৰে ঘৰে সোমাইছে মানুহৰ ঘৰে ঘৰে নোসোমাই ক'ত সোমাব আৰে ভাই কিছুমান অসভ্য মানুহে জীৱ জন্তু থকা ঠাইবিলাক যেনে তোৰ হাবি জংগল পাহাৰ এইবিলাক কাটিছে
মানু তাতে নিজে থাকিব লৈছে। আরে ভাই, জীব জন্তু এই বাঘ হাতি এইবিলাক কলৈ যাব? মানুহৰ ঘৰত নোসোমাই কত সোমাব? মানুহে যেতিয়া জীব জন্তু জন্ম দিয়া নাই, মারার অধিকার কোনে দিলে? সিহঁতৰো তো জীয়াই থকার অধিকার আছে। আর মানে কৈছো নহয়, এনেকুৱা ফার্স্ট ক্লাস কিছুমান মানুহ আছে, সামান্য কথা এটা নাজানে। পৃথিবীখনৰ ভারসাম্য রক্ষা করিবৰ কাৰণে সিহঁতৰো তো প্রয়োজন, জীব জন্তুৰো তো প্রয়োজন। নাপায় বুঝছো, সিহঁতক মারার কথা নাভাবিবি। সিহঁত হল আমার একো একোটা আপুরুগিয়া সম্পদ, হয়নে নহয়? হয় মানে কি হল, যেটো বাঘৰ সেইটো আসল বাঘ নহয়। তেনেহলে মানুহ বাঘ? কি মানুহ বাঘ, কি কৈছা? মই এবোৰ একো ধৰিব পৰা নাই। ওপৰত যে আহিছে নতুন ভাড়াতীয়া, সি সেইটোক মোৰ প্ৰথম দেখা দিনেই বিশ্বাস হোৱা নাছিল। অদতা, সেইটো কিবা এটা কৰা, ই মানুহ হবই নোৱাৰে, ই কিবা বেলেগ গ্ৰহৰ প্ৰাণী, সেইটোক দেখিলে কিবা ভয় লাগে। চিন্তা নকৰিবি, মাথা মাৰি আছো, তদন্ত আৰম্ভ কৰিম। কিন্তু মাথাটো খুলিবলৈ মাৰক একাপ লাল চাহ মোক দিবলৈ কবি। আচ্ছা ঠিক আছে। ক'ৰ পৰা আৰম্ভ কৰিম? নতুনকৈ চিমখন ভৰাইছিলোহে, মকেল লাগিলেই নেকি বাপেকে? হেল্ল', মই পিজিৰ মালিকে কৈছো। আচ্ছা ৰবচোন, এই ল'ৰাৰ পিজি নে ছোৱালীৰ পিজি? আপোনাক কোনটো লাগে? ল'ৰা ছোৱালী দুইটাই লাগে। কি কথা কয় হে, ল'ৰা ছোৱালী একেলগে পিজিত ৰাখি মোক মাৰিব খুজিছে নেকি? ল'ৰা নহ'ব, ছোৱালী হ'ব। কেতিয়াৰ পৰা আহিব? মই সুধিব বিচাৰিছো, ভাড়াটো কিমান? 4000। বাৰু, ছোৱালী আপোনাৰ কি হয়? মোৰ সেৱ কি? হেল্ল', মোৰ বুজাত অলপ অসুবিধা হৈছে। হেল্ল', শুনক, ছোৱালী অলপ দেখনীয়াৰ হ'লে ভাল হয়, মোৰ পিজিৰ ৰেপুটেশ্যনৰ কথা আছেতো। আৰু শুনক, বয়ফ্ৰেণ্ডৰ বেছি থাকিব নোৱাৰিব দেই। নাই, মই দেখনীয়াত গুৰুত্ব দিম বাৰু, এই বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড এইবিলাক একোৱেই নাই। আপোনাক মানে কৈছো নহয়, এই খোৱা বোৱাত একো খৰচেই নাই, ভাত নাই খাই বুলিয়ে ক'ব পাৰি। তেনেহ'লে কি খায়? এই যে এই লম্বা লম্বা যে পেলুৰ নিচিনা দীঘল, নকুল, সেই সোপা হ'লেই হ'ল। শুনকচোন, এইখিনিতে মই কথা এটা সুধো। কি কথা? মই হ'লো সেৱক। কি সেৱক? হেল্ল', আচ্ছা, কেওঁতে যে কিবা সেৱকৰ কথা কৈছিল, সেই সেৱকৰ কথা কোৱা নাইতো? হেল্ল', হয় চাওক, মোৰ ক'বলগীয়া কথাটো এইটোৱেই, মই আপোনাক সেৱা কৰিছোঁ, আপুনিও মোক সেৱা কৰিব লাগিব। প্ৰত্যেকটো পি জিৰ এগেইনষ্টত মোক এটা কমিছন দিব লাগিব, মই সেৱক। হেল্ল', হেৰি সেৱক, হেল্ল', শুনিছেনে? হেৰি সেৱক, হেল্ল', হেৰি, আপুনি অনবৰত কিয় ডিষ্টাৰ্ব দি থাকে? ইম্পৰ্টেণ্ট কথা এটা পাতি আছিলোঁ ফোনত। কাৰ লগত কথা পাতিছিলে? পিজিৰ মালিক এটাৰ লগত। সেইজন পিজিৰ মালিক আপুনি কোন বুলি ভাবিছে? কোন? আপোনাৰ সন্মুখতে থিয় হৈ আছো, এইজন। বৰা, ফটো আমি কৰিবলৈ জেগা নাপালে হে, আপুনি পিজিৰ মালিক? কিয়, অথনি নাম্বাৰটো কাৰ পৰা ল'লে? আপোনালোকৰ ৱালত যে মাৰি থোৱা আছিলে, সেইখন কাৰ সন্মুখৰ গেটৰ ৱাল? আপোনাৰ? তেনেহ'লে হেৰি হেৰি, সেইখন পোষ্টাৰ ময়ে মাৰিছিলোঁ, সেইটো নাম্বাৰ মোৰেই নাম্বাৰ। ৰ'বচোন ৰ'ব, নাম্বাৰটো আপোনাৰ লগত নাই মিলা। কেনেকৈ মিলিব? নতুন চিম, নতুন নাম্বাৰ। মই আহোঁ দিয়ক, গাখীৰৰ মিচ কল আহিছে নহয়, সময়ত গৈ নাপালে বিপদ আছে, আহোঁ দিয়ক। ই সঁচাই কৈছে নে মিছাই কৈছে? বৰাই পিজি খুলিব? জমনি কৰে, মই আকৌ অন্য ঘৰ পৰা কেলে? বাঘৰ আক্ৰমণত হেমন্ত কাকতি গভীৰভাৱে আহত হল, টিভি চেনেলত একেবাৰে ফাটি ফুটি গল, অথচ মোক খবৰ নিদিলে। ভাড়াঘৰ পাৱাৰ্ড বাই
পাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাস্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়াইছে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা বিভেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দলক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুয়েট সেভলন এণ্টিছেপ্টিক লিকুইড হাৰপিক টু ইউ ভেস্পা হিমালয়া নিম ফেচ ৱাশ্ব কাৰ্নিয়াৰ একলোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন আৰা গজমুৰা গজমুৰা নহয় কাইদেউ হাতীমুৰিয়া আৰা তুমি মোক এটা কথা কোৱাচোন তোমাক তোমাৰ মায়ে জন্ম দিছিল নে কোনোবা বেলেগ প্ৰাণীয়ে জন্ম দিছিল অ কাইদেউ মায়ে চিজাৰিং হৈ জন্ম হোৱা বুলি কৈছিল এ নাই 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 একদম বিশ্বাস কৰিব নোৱাৰি আৰা তোমাৰ বহুত অংগ পতংগৰ গণ্ডগোল আছে মোৰ সন্দেহ আছে তুমি মানুহ হয় নে নহয় অ কাইদেউ মানুহ হিচাপে আপোনাৰ গাত যিখিনি আ অলংকাৰ আছে সেইখিনিতো মোৰ গাতো আছে আৰা তোমাৰ গাটো হাতীৰ দৰে তুমি খোৱাও হাতীৰ দৰে নেচাৰ তোমাৰ সেই লেতেৰা গাহৰিৰ দৰে নাকৰ শব্দ তোমাৰ বাঘৰ গুজৰণিৰ দৰে আৰা তুমি তুমি কিবা অন্য গ্ৰহৰ পৰা আহিছা নেকি কাইদে কিডাল যে জমনি কৰে মই আকৌ অন্য গ্ৰহৰ পৰা কেলেই মই মোৰ গাঁৱৰ পৰা আহিছো হেৰি ঠিক আছে তোমাৰ তোমাৰ গাঁৱৰ নাম কোৱাচোন লাপা তাৰপিছত থিয়েন পা তাৰপিছত গণেশ পা তাৰপিছত আপোনা পা তাত বেছি দিন থাকিব নোৱাৰিলো কাইদেউ কিয় মোৰে নাকৰ শব্দটোৰ কাৰণে মোৰে নাকৰ শব্দটোৱে মোৰ কাল হ'ল কাইদেউ ইয়াতো ভাল হৈছে বুলি ভাবিছা নেকি আৰা পাৰা এৰি দিয়া বুইছা নাই কাইদেউ মোক পাৰ এৰিবলৈ নক'ব মোক যদি কোনেও থাকিব নিদিয়ে মই ক'ত থাকিম কাইদেউ অ' কাইদেউ ইতিমধ্যে মই নাকৰ শব্দটোৰ কাৰণে সৰ্বস্বখিনি হেৰুৱাইছোঁ আৰু কি কি হেৰুৱালা বিয়া পাতিলোঁ এজনী নহয় দুজনীকে ঠিকেইতো তোমাকতো দুজনীয়ে লাগিব কিন্তু কাইদেউ এজনীও নাথাকিল কিয় অ' কাইদেউ মোৰ নাকৰ ঘুঘনি শব্দত দুইজনীয়ে শুব নোৱাৰি মোক এৰি থৈ গুচি গ'ল হাউ পেথেটিক লেথেটিক নহয় পেথেটিক মানে পেট মানেটো বুজিব নালাগে বাকীখিনি কোৱা মই এতিয়া মেৰি ধৰিও আন মেৰি ধৰি আছো কাইদেউ অ এতিয়াহে বুজিলো মই তোমাৰ মেৰিড আৰু আনমেৰিড শব্দটোৰ অৰ্থ আচ্ছা তুমি কৰা কি চাকৰি ক'ত সলমন খান ফিটনেছ চেণ্টাৰ মেইন ইনষ্ট্ৰাক্টৰ কাম কৰো কাইদেউ সলমন ফিটনেছ চেণ্টাৰত ইনষ্ট্ৰাক্টৰৰ চাকৰি মানে এই যে ব্যায়াম বডি স্লিম হা হয় কাইদেউ আৰা খালা খালা উঠি অহা ল'ৰা ছোৱালীবিলাকৰ মাথা খালা গছমূৰা হাতীমুৰিয়া কাইদেউ একেই কথা হেৰা আগতে ভাং খাই নিজৰ বডিটো চিলিম কৰি লোৱা তাৰপিছত বেলেগক ক'বা ডাঙৰ চিলিমৰ পৰা কেনেকৈ সৰু চিলিম হয় জয় হেপা আহিছো কাইদেউ কত ধৰণৰ মানুহ নহয় এই পৃথিৱীত মই কি আহিছিলোঁ পাহৰি থাকিলোঁ নহয় ইমান বছৰে কাকতিৰ অন্তৰত সোমাব নোৱাৰিলোঁ কাকতিক মই নিজৰ বুলি ভাবোঁ অথচ কাকতিয়ে মোক পৰ বুলি ভাবে ইমান ডাঙৰ ঘটনা এটা ঘটি গ'ল বাহিৰত গোটেই তুলপাৰ লাগি গ'ল বাঘৰ আক্ৰমণত হেমন্ত কাকতি গভীৰভাৱে আহত হ'ল টিভি চেনেলত একেবাৰে ফাটি ফুটি গ'ল অথচ মোক খবৰ নিদিলে মিছেছ কাকতি অ মিছেছ কাকতি ইহ গোটেই ঘৰখন নিজন জাল হৈ গ'ল অ মিছেছ কাকতি মিছেছ কাকতি অ এ বেটা হাৰামজাদা কেওঁ
তাক মিসেস কাকতিহে লাগে। চিনিরাম, আজি তোর মই চেনি উলিয়াই আছো র। ও মিসেস কাকতি, মিসেস কাকতি, কি হল? মাত বোল নাই দেখুন, কি কর ভিতর সুমাই যাও নি? নাই যাব দেই, বাঘে কামড়া মানুষ হেনো আনকো আক্রমণ করে। বুঝি পাইছো কাকতি এনেকুয়া একটা অবস্থা মানুষজনে কেন সহ্য করে বেশি ওই। ও মিসেস কাকতি, মিসেস কাকতি, ও মিসেস কাকতি, কে সাবলৈ আহিল? কে কালি গছুন মিসেস কাকতি, আপনি কালিলে মৌ কালি দিম। মানুহটোক বাঘটোৱে চকুৰ আগতে অথালে পথালে কৈ কামুৰিলে। মানুহজনীক নিথলুৱা কৰিব খুজিছিলে বাঘটোৱে। মই থকা হলে সেই সময়ত বাঘটো মুচৰি মাৰিলো হেঁতেন। এওঁৰ অবিহনে মই কাৰ লগত জীয়াই থাকিম? নাই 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 মিসেস কাকতি, আপনি ভাগি নপরিবছন, মই নাই জানো, মই আছো নহয়, মরি যাওয়া নাই নহয়, বন্ধু রবি হলে বন্ধু আছো তো। কাকতি কি ভেকশন করে এইবিলাক? এ জানো কিনো জেলেপি পাক লগাই কথা কইছে, সিধা সিধি কম শুনক। সরল রেখাত কইছো, হাতি মরিয়া নাকর শব্দত মোর ঘরের জয়েন লড়ি গেছে, বেড়া ফাট মেলিছে, দরজা খিড়কি বিলাক হয়ে গেছে। ওরে শ্রীযুত কেওঁ, মই বাঘ হওয়া হলে নহয় আপনার আকুরি বাকুরি খাই দিলেন। আপনি বড় কিবা মানুষে, এনে কেন ভয় খুব লাগে নে? মই অকমান চক খালে একেবারে ফিট হয়ে যাওয়ার স্বভাবটো আছে। আপনার ঘর বাঘ ওলাওয়াটো গম পায় ফরেস্ট ডিপার্টমেন্টের অফিসত পিঞ্জরা ঠিক করে আইছো। পিঞ্জরা আনিব? কেতিয়া আনিব? মোর মানে ফরেস্ট ডিপার্টমেন্টের টপ টপ অফিসার বিলাকৰ লগত খুব ভাল। আচ্ছা, বন্ধুর ঘর বাঘ ওলাওয়া বলে কবলেহে পালো, পিঞ্জরা একদম ফিটিং। পিঞ্জরা আনিব নয়, ভালে হোক। হেয়া, আপনিহে মোক বেয়া পায়। মই কিন্তু তেনেকুৱা নহয় কাকতি, আপনার কারণে মই জীবন দি দিম। ধন্যবাদ, গতি আপনার মই এটা জীবন লম, আপনার আর সেই উপরতো একেলগে পিঞ্জরাত সুমাই থৈ দিম। কি কথা কয় হে, মোক আকো পিঞ্জরাত ভরাব কিয়? আর এই উপর কথাটো কলে যে কার কথা? ইমান সোনকালে পাহরিলে না আপনার গাঁর যে কিবা একে খেলর হাতিটো যে আপনি যে মোর ভাড়া ঘরত থই গেছিল। আচ্ছা, এতিয়াহে টং করেছো, তার কি হল? তার কি হল মানে, ওরে সেই দিনত হাতি রাতি বাঘ, বাঘর গুজরণিত ভাড়াতীয়ও শুব নোৱাৰে লগতে মালিকও শুব নোৱাৰে। এ জানো কিনো জেলেপি পাক লগাই কথা কৈছে, সিধা সিধি কওক। শুনক, সরল রেখাত কৈছো, হাতি মরিয়া নাকর শব্দত মোর ঘরের জয়েন লড়ি গেছে, বেড়া ফাট মেলিছে, দরজা খিড়কি বিলাক হয়ে গেছে। ওরে ভূমিকম্প অহা বলি ভাড়াতীয় বিলাকে দৌড়া দৌড়ি করে, তার নাকর শব্দ হাই লাখ বাঘর গুজরণি। ও নাকর শব্দ, সেটা একেবারে সরু কথা, টিলিকি টুরি যায়। আজিকালি টেকনোলজির যুগ নহয়, নাকর শব্দ নাইকিয়া করাটো একেবারে ভাতর লগত পানি খোৱা কথা, বুঝিছে? হয় নেকি বেটা, টেকনিক্যাল ইঞ্জিনিয়ার ওলাইছে শ্রীযুত কেওঁ, চাওঁচোন বাৰু তার নাকর শব্দ কেনেকৈ বন্ধ করে। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। ভাড়াঘর, পাওয়ার
গুড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সিপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা ভিভেল সোপ কিচমিচ মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট সেভলন antiseptic liquid harpic do you vespa himalaya neem face wash garnier eclomen everyday whitener aru nihar jasmine